স্বাগতম জানাইছো কাইলৈ নিৰ্বাচনৰ ফলাফল ঘোষণাৰ প্ৰাক্তনত চাৰিখন ৰাজ্যৰ ফলাফল কাইলৈ আৰু এখন ৰাজ্য মিজোৰাম উত্তৰ পূৰ্বাঞ্চলৰ একমাত্ৰ ৰাজ্য যি নিৰ্বাচন অনুষ্ঠিত হৈছিল সেইখনৰ ফলাফল হ'ব 4 ডিচেম্বৰ আৰু তাৰ প্ৰাক মুহূৰ্তত আমি কাইলৈ 7 বজাত পুৱা লৈ আহিম বিশেষ অনুষ্ঠান নিউজ 18 অসম নৰ্থ ইষ্টত 7 বজাৰ পৰা আপোনালোকে পাব নিৰ্বাচনৰ সকলো গুৰুত্বপূৰ্ণ তথ্য ফলাফল শেহতীয়া খবৰ আমি জনাম বৰ গুৰুত্বপূৰ্ণ এই নিৰ্বাচন কাৰণ এই নিৰ্বাচনত কাইলৈ পুৱাৰ ভাগত আমি যেতিয়া কাৰ্যসূচী আৰম্ভ কৰিম তাৰ এঘণ্টাৰ পিছত অৰ্থাৎ 8 বজাৰ পৰা ভোটগণনা আৰম্ভ হ'ব আৰু ভোটগণনা হোৱাৰ পিছতেই হয়তো কিছু সময়ৰ ভিতৰত এঘণ্টা দুঘণ্টাৰ ভিতৰত আমি ট্ৰেণ্ড গম পাম আৰু ট্ৰেণ্ড গম পোৱাৰ পাছতেই আমি এই বিষয়টো এটা স্পষ্ট হৈ পৰিব যে বিজেপিয়ে কেইখন ৰাজ্য পাব কংগ্ৰেছে বা বিৰোধী শক্তিৰ হাতত কেইখন ৰাজ্য পাব এইটো এটা বৰ গুৰুত্বপূৰ্ণ কথা হৈ আছে কাৰণ এই নিৰ্বাচন ছেমি ফাইনেল ৰূপে বিবেচিত হৈ আছে এই নিৰ্বাচন 2024 চনৰ লোকসভা নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত সাহসীয় বিজেপিৰ বাবে এটা ডাঙৰ পৰীক্ষা একে সময়তে বিৰোধী ঐক্যমঞ্চৰ বাবে এটা ডাঙৰ পৰীক্ষা আৰু অসমত এই বিষয়টোক লৈ যথেষ্ট চৰ্চা হৈছে যদিও নিৰ্বাচন কেৱল মিজোৰামত হৈছে উত্তৰ পূবত আজি এইখন সময়ৰ পূৰ্বে ভূপেন বৰাই কৈছে যে কাইলৈ তেওঁলোকে প্ৰথম ৰাউণ্ডৰ ভোটগণনা শেষৰ পাছতেই আনন্দ স্ফূৰ্তি কৰিবলৈ সাজু হৈছে আতচবাজি তেওঁলোকে ফুটাব বা বিভিন্ন ধৰণৰ তেওঁলোকে আনন্দ উৎসৱ কৰিব গতিকে এই প্ৰস্তুতি এক গুৰুত্বপূৰ্ণ কথা যদি ৰাজস্থানত চৰকাৰ পৰিৱৰ্তন হয় বিজেপি আহে সেইটো এটা বিজেপিৰ কাৰণে সকাহ হ'ব যদি পৰিৱৰ্তন নহয় তেনেহ'লে সেইটো বিৰোধী পক্ষৰ বাবে অত্যন্ত শক্তিশালী বিজয় হ'ব একে সময়তে মধ্যপ্ৰদেশ চৰকাৰ কাৰ হাতত থাকিব বিজেপি নে কংগ্ৰেছ আৰু আন 3খন ৰাজ্যৰে ফলাফল বিশেষকৈ এই মুহূৰ্তত তেলেংগানা গুৰুত্বপূৰ্ণ কথা মিজোৰাম গুৰুত্বপূৰ্ণ কথা মিজোৰামৰ নিৰ্বাচন উত্তৰ পূৰ্বাঞ্চলৰ বাবে অত্যন্ত গুৰুত্বপূৰ্ণ কথা এই মিজোৰামৰ নিৰ্বাচন এম এন এফ আছিলে সাহসীয় যি এন ডি এৰ অংশীদাৰ দল নেডাৰ অংশীদাৰ হৈ আছিল কিন্তু চি এ মুভমেণ্ট যি কা বিৰোধী আন্দোলন সেই আন্দোলনৰ সময়ছোৱাৰ পৰা এন ডি এৰ সৈতে বিভেদ হৈছিল এম এন এফৰ চৰকাৰৰ আৰু তেওঁলোকে দুটা দাবী কৰিছিল দুটা কথাত অসন্তুষ্টি প্ৰকাশ কৰিছিল প্ৰথম কথা যে উত্তৰ পূৰ্বাঞ্চলক চি এৰ আওতাৰ পৰা বাহিৰত ৰাখিব লাগে দ্বিতীয় ইউনিফাইড যি ইউনিফৰ্ম চিভিল কোড আছে এই চিভিল কোডৰ আওতাৰ পৰাও জনজাতিসকলক বাহিৰত ৰাখিব লাগে বিৰোধী পক্ষ ক'বলৈ বিচাৰে যে দেখুৱাই বিজেপি আৰু এম এন এফে পৰস্পৰ গালি পাৰিলেও তেওঁলোকৰ ভিতৰুৱা বুজাবুজি অব্যাহত আছে আনহাতে এইবাৰ এম এন এফৰ সন্মুখত ডাঙৰ প্ৰত্যাহ্বান হৈ পৰিছে জেড পি এম দল তেওঁলোকৰ দল এইবাৰ প্ৰত্যাহ্বান আগবঢ়াইছে যুৱচামৰ মাজত নগৰত অতি জনপ্ৰিয় বুলি যি খবৰ আহিছে গতিকে ইয়াৰ শাসন কাৰ হাতত থাকিব একে সময়তে আন এটা অভিযোগ আছে যে জেড পি এমৰ নেতৃবৰ্গৰো বিজেপিৰ সৈতে কিছু সুসম্পৰ্ক থকা বুলি কংগ্ৰেছে অভিযোগ কৰিছে অৰ্থাৎ দুয়োটা দলৰ লগতে বিজেপিৰ নেতৃবৰ্গৰ সুসম্পৰ্ক আছে নেকি সেইটো এটা গুৰুত্বপূৰ্ণ কথা আৰু এই দুটা কথাৰ লগতে কংগ্ৰেছে কেনে ফলাফল প্ৰদৰ্শন কৰে এটা সময়ত কংগ্ৰেছৰ দখলত থকা এখন ৰাজ্য যাত কালিও সাক্ষাৎকাৰ দিছে লালচন হাৱলাই তেওঁ এই ৰাজ্যখনৰ নিৰ্বাচনী প্ৰেক্ষাপটত কৈছে যদি ত্ৰিশংকু যদি চৰকাৰ গঠন কৰিবলগীয়া এটা পৰিৱেশ হয় ত্ৰিশংকু সদনৰ এটা ইংগিত পোৱা যায় বা ওলমা সদনৰ ইংগিত পোৱা যায় তেতিয়াহ'লে কংগ্ৰেছে জেড পি এমক সমৰ্থন কৰি চৰকাৰ গঠনত সহায় কৰিব সেইটো এটা বৰ গুৰুত্বপূৰ্ণ কথা উত্তৰ পূৰ্বাঞ্চলত কংগ্ৰেছৰ সমৰ্থনত এখন চৰকাৰ গঠন কৰিবলৈ পালে উত্তৰ পূৰ্বাঞ্চলৰ কংগ্ৰেছৰ বাবে এইটো এটা অতি টনিক বা তেওঁলোকৰ বাবে এটা বুষ্টাৰৰ দৰে হ'ব পাৰে সেইটো এটা চাবলগীয়া কথা গতিকে সকলো মিলি কাইলৈ ফলাফল বৰ গুৰুত্বপূৰ্ণ কথা নিউজ 18 অসম নৰ্থ ইষ্টত মই পুৱা 7 বজাত নিজে নিৰ্বাচনী ফলাফল লৈ আহিম আমি সমগ্র দিনটো থাকিম কাইলৈ 4 ৰাজ্যৰ ফলাফল আৰু 4 ডিচেম্বৰত পুনৰ 7 বজাত পোৱাৰ পৰা আমি লৈ আহিম মিজোৰামৰ ফলাফল আপোনালোক আমাৰ সৈতে থাকিব আপোনালোকে কি ভাবে কোনখন ৰাজ্যত কোন চৰকাৰ হ'ব আপোনালোকে কমেণ্ট কৰি জনাব পাৰে আৰু আপোনালোকে 5খন ৰাজ্যৰ ভিতৰত কেইখন আসন কাক দিয়ে সেয়াও যদি জনায় তেনেহ'লে সেই যি তথ্য আছে সেই তথ্য এই মুহূৰ্তত আমি চাই নিজেও ভাল পাম বা আমি এই কথাটো এটা চাব বিচাৰিছোঁ যে আপোনালোকৰ মত এক্সিট পল ইতিমধ্যে কৰিলে নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত অপিনিয়ন পল কৰিলে আপোনালোকেনো কি কয় আপোনালোকৰ কথা কিমান মিলে সেইটোও চাবলৈ বিচাৰিছোঁ গতিকে আপোনালোকে কমেণ্টত জনাওক কাৰ চৰকাৰ হ'ব কোনখন ৰাজ্যত কোনে চৰকাৰ গঠন কৰিব আৰু কোনখন ৰাজ্যত কেনে ফলাফল আপোনালোকে আশা কৰিছে বা মুখ্যমন্ত্ৰী পদৰ বাবে আপোনালোকৰনো পচন্দৰ প্ৰাৰ্থী কোন আৰু কাইলৈ পুৱাৰ পৰা নিউজ 18 অসম নৰ্থ ইষ্ট চাবলৈ নাপাহৰিব ধন্যবাদ